অৰাম শুকনি গদতি শুনা শুভদাৰণাতি বিশ্বৰূপে এহি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত অৰাম অসুৰক ৰক্ষা কৰে শুকৰ বিদ্যাই তাক নষ্ট কৰিবাক দিলন্ত উপায় নাৰায়ণ কবচ দি লন্ত বাসৱক যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্য অৰাম পুনু তৈলু কৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তাৰিলা বিপত্তি হেন শুনি পৰীক্ষিতে পুচন্ত শুকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ো কমুক কৃষ্ণ কথা মধু প্ৰাণ হৰি কথা ৰখে মোৰ নিমজিল চিত্ৰ মৰাৰ মুখত যেন ঢালি লওঁ অমৃত অৰাম নাৰায়ণ কবচক পায়া শচীপতি অৰাম ৰাম লীলায়ে দৈত্যক জিনি সাধলা জয়তী সেহি নাৰায়ণ কবচক কহিওক চৰণে শৰণ লৈলো নিস্তাৰিও মোক ৰাজাৰ বচনে শুক ভৈলাও আনন্দিত হাকিয়া বুলন্ত ধন্য ধন্য পৰীক্ষিত পুৰোহিত হুয়া বিশ্বৰূপ মহামতি সাৱধানে পুছে হেন মাধৱক প্ৰতি অৰাম নাৰায়ণ কবচক হিলা বহিতে অৰাম ৰাম তাক এবে কহো ৰাজা শুনায়ে কচিতে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাত আখি মিলে মহাভয় অৰাম হস্ত্ৰপদ পখালিয়া
উত্তৰৰ মুখে কুশনেতে আচমন কৰি মহা সুখে মূল মনেতে অংগনাশ কৰনাশ কৰি গুচি সংযম হুয়া মাধ বকস্মৰি নাৰায়ণ কবচক কৰিবে ধাৰণ অনায়াসে হৈবে ঘূৰ ভয় নিবাৰণ পদ জানু উৰু যুগ উদৰ হৃদিত উৰুস্থলে মূলে শিৰে যথা কমুদিত প্ৰণবাদী অষ্টাক্ষৰ মন্ত্ৰ ৰংগে অন্যাস কৰিবে ক জানা সেই সব অংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাত অনন্তৰ নাখিবে কয় অংগুলিৰ পূৰ্বে নিৰন্তৰ হৃদিশিৰ কৰ মধ্যে শিখাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে এহি ক্ৰমমত হৰক্ষৰ মনত নাশ কৰি শুদ্ধ মন ও মকাৰ অক্ষৰে কৰি বেক দীৰ্ঘ বন্ধন আপোনাক ঈশ্বৰস ৰূপে ধ্যান কৰি এই মন্ত্ৰ উচ্চাৰিব মাধৱ স্মৰি মূৰ ৰক্ষা সৰ্বদায় কৰন্তু হৰি গৰুৰ পৃষ্ঠত পাদ পদ্মযুগ ধৰি খৰ্গ চৰ্ম শংখ গদা বান পাশ অধনু ধৰি অস্ত্ৰ ভুজ জগত নিবাস অয়ৰাম জলে বৰুণৰ দূত অসুৰত হন্তে মুকৰা সন্তোক মৎস্যৰূপী ভগৱন্তে স্থলে ৰাখন্তোক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰন্তু ৰক্ষণ দুৰ্গম কত বন দাৰুণ সংগ্ৰামে
লোক ৰক্ষা কৰম তোক নৰসিংহ নামে জয় গবৰাহ ৰূপে ৰাখন্তু পথত যিটো উদ্ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰাম ৰাখন্তুক গিৰিশীষ ৰত শ্ৰীৰাম লক্ষ্মণেৰা সন্তুক প্ৰবাসত অবিচাৰ মন্ত্ৰ যত আনুপ্ৰমাদত নাৰায়ণে তাত মুক ৰাখন্তু সৰ্বত ৰাখন্তু মুক নৰকৃপা ময় যুগ ভস্ত্ৰ হন্তে ৰাখোঁ তোক দতা তে কপিলে ৰাখন্তু মুক কৰ্ম বন্ধনত সনত কুমাৰে মুক ৰাখন্তু মত অৰামে দেৱ হেলনত ৰাখন্তুক হয়গিব কৃষ্ণ পূজা চিদ্ৰিত নাৰদ সদাশিব নৰকত হনতে ৰাখন্তুক কৰ্ম হৰি অপথ্য ভোজনে ৰাখন তোক ধনন্তৰী এহে ক্ষুধা তৃষ্ণা লোভ মোহ শীত উষ্ণ যত ঋষভ ঈশ্বৰে মোক ৰাখন্তু সতত যজ্ঞে ৰাখন্তুক মুক লোক কলংকত বলুভদ্ৰে ৰাখন্তুক দুৰ্গত কালত অৰামে অনন্তে ৰাখন্তু মুক সৰ্পৰ বিষত ভগৱন্ত ব্যাসে ৰাখন তোক জ্ঞানত
বুদ্ধেৰ আসন্তোক পাখণ্ডৰ বিবাদত কলকীৰ আসন্তোক কলি মলপাতকত প্ৰধাতত কেশবেৰা সন্তু গদাধৰি ৰাম ৰাম গোবিন্দেৰা সন্তু মোক বেনু বাদ্য কৰি পূৰ্বনেৰা সন্তু শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণু এৰা সন্তু মধ্য দিনে ৰাম অপৰাহ্ন মধুৰিপু ধৰি উগ্ৰ ধনু ৰাম ৰাম মধ্যাহ্নে মাধৱে মুকৰ আসন্তোক পুনু সন্ধ্যাকালে শিশিকেশ আসন্তোক মুক অৰ্ধৰাতি মানে পদ্ম নাভেৰা আসন্তোক 500 ৰাতিৰ আসন্তোক শ্ৰীবৎসলাঞ্চনে পট্টু সকালত সৰগ ধৰি জনাৰ্দনে উভয় সন্ধ্যাত আসন্তোক দামোদৰে ভগৱন্ত কাল মূৰ্তি যিটো বিশেষৰে পলয় অগণি সম চক্ৰ তীক্ষ্ণতৰ মাধৱৰ আদেশে ভ্ৰময় নিৰন্তৰ দহিও মূৰ শত্ৰু সেনা যত শোকা নবনক বহ্নি দহে যেন মত হে কৌমুদকী গদা মাধৱৰ পিয়া গোবিন্দৰ দাস ভৈলো কৰিও কদয়া বৰজতুয় অধিক দিহ দেখি হুৱে ভীত যক্ষ ৰাক্ষসাদি যত কৰাচুৰ নাকীত পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ মূৰ শত্ৰু গণৰল গায়ুহি দিতংক ৰাম পেট পিশাচক ঘোৰ যজ্ঞ ৰাক্ষসক চন্দ্ৰনাদ কৰি সবে খেদায়ু দূৰক শুনিও নন্দন সৰগ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে শত্ৰু চেদিও আমাৰ হে শত চন্দ্ৰ চৰ্ম প্ৰিয় মাধৱৰ দহিউক চক্ষুষয় শত্ৰু কত কৰ শনি ৰাহু কেতু আদি গ্ৰহ পিৰাচ অসৰ্প ব্যাঘ্ৰ ভূতাদিত জীৱা ভয় শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্তৰ কীৰ্তনে
সবেৰিষ্ট নষ্ট মূৰ হকয়ে তীখনে বেদময় গৰুৰ কৃষ নৰমুখ জান সমস্ত দুখত মোক কৰা পৰিত্ৰাণ বিশ্বখেনে ৰাখন তোক সনাম চৰি সৰ্বয়াপদত হন্তে ৰক্ষা কৰা হৰি অইৰাম মাধৱৰ নামৰ ৰূপ আয়ুধ বাহন পৰিষদ গণ আৰু যতে কবাহন মোৰ প্ৰাণ বুদ্ধি মন ইন্দ্ৰি গণ যত ইসবক ৰাখি সৰ্বপদত অইৰাম স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰেকে হুই যেবে আছা স্বৰূপত এহি সত্যে মোৰ যত উপদ্ৰৱ মানে সবে নষ্ট হক কৃষ্ণ নাম সুমৰণে যেবে চৰু পতয়ে নিৰ্বিকল্প হৰি অমায়ায়ে ভূষণ আদি অৰূপয়াছে ধৰি সেই সত্যে সৰ্বগী চৰে সদা মুক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰণ তোক অৰ্ধে ঊৰ্ধে দশু দিশে বাহ্য অভ্যন্তৰে পুনু নৰ সিংহ নামে ৰাখা নিৰন্তৰে নখে বিদাৰিলা ঘূৰ হিৰণ্যকশিপু সেই মতে নখে বিদাৰিও মোৰ ৰিপু বিশ্বৰূপ বদতি নিউ হৰি হয় এই দিব নাৰায়ণ অকবচ দুৰ্জয় কহিলো তো মাতয়াক ধৰিও হৰিষে জিনিবাহা অপয়াসে দৈত্য কণী শেষে এই কবচক যিটো কৰি আধাৰণ জাক জাক পতি কৰে চকুৰে দৰ্শন
চৰণে বা কদাচিত পৰশ কৰয় সিও জনা জানা সবে ভয়মুক্ত হয় অয় ৰাম ৰাগ ভয় বৰি ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে শৰীৰত কিছুৱে নপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় মাধৱে বুলন্ত কহু স্বৰূপ তু মাত মই নপাওঁ অন্ত্ৰ মোৰ নাম সংখ্যাত অল্পে সাধে গতি বিষ্ট ৰত কোন কাম জগত নিজ তাৰে মোৰ একো নাম লোকক প্ৰসিদ্ধ সিটো মোৰ নাম ছয় দেউতাৰ লেখ শুনা সখী ধনঞ্জয় এ হৰিয়ে শ্ৰীকৃষ্ণ শংকৰ দাখিব তন পীতাম্বৰ ধাৰী বিষ্ণু জিষ্ণু জনাৰ্দন এ হৰিয়ে গোবৰ্ধন ধাৰী মধু মথন চৰ বেণু বাদ্য বিশাৰদ দেৱগদা
যশোদানন্দন নন্দ গোপৰ কুমাৰ কেশৱ মলানাথ প্ৰমথ সংহাৰ ভাস্কৰ পুণ্ডৰীকাক্ষ বিভু বিশ্বম্ভৰ অনিৰুদ্ধ সত্য সন্ধ্ৰ শুদ্ধ ধৰাধৰ দৈৱকী নন্দন হৰি নিকিঞ্চন ধন বৈকুণ্ঠ কমলাকান্ত নাথ নাৰায়ণ জয়তু পবিত্ৰ পাৰি জাত হাৰি বিশ্বমূৰ্তি ৰামচন্দ্ৰ কামদ কংসাৰী অনন্ত অচ্যুত অঘা সুৰবি মু চক কীৰ্তি কোন দলধাৰী ত্ৰিপুৰান্তক শ্ৰীপতি পৰময়াত্মা পুৰুষ ত্ৰম তৈলোকতা ৰকতিন য়নতি বিক্ৰম ৰুক্মিণীৰ মন জ্ঞান ৰত্নেশ্বৰ গুৰু সত্যভামা বল্লভ কত কল্প তৰু সিদান্দে সদানন্দ দৈৱকী নন্দন পুতনা
বিৰিঞ্চি বদন এ হৰিয়ে গোবিন্দ গৰুৰ ধ্বজ অজন দব মধুমূৰ ৰিপুৰাম পিয়দমা ধব যোগী ধ্যান পদ বল ভদ্ৰ পিয়া নুজ চাৰু ঘন শ্যাম চক্ৰ পানী চৰটো ভোজ দানৱগণ জননীৰা কাৰণীৰণ জন ঋষিকেশ শিৱ শুনি শকত ভঞ্জন এৰাম সৰ্বদেৱময় মহা মৃত্যু অন্ত্ৰ কাৰী বিষব বিধ্বংসী বিধু বামন বকাৰী সুৰবৃক্ষ বৃক্ষ বাসু দেৱ বিছে চৰ কালিয় মোৰ দন দেৱ দামোদৰ জগত ব্যাপক পুণ্য জনক চৰিত্ৰ এৰাম জগত জনক জগন নাথ জিতামিত গোবিন্দয় নাথ সিন্ধু উপেন্দ্ৰ গোপাল জীৱৰ জীৱন বন মালি মহাকাল
ভকত বৎসল ক্লেশ কলুষ মোচন শ্ৰীবৎসলাঞ্চন কৃষ্ণ কমল লোচন পুৰাণ পুৰুষ পুণ্য শ্ৰৱণ কীৰ্তন দুৰন্ত দয়ালু দেৱ দাৰিদ্ৰ ভঞ্জন পদ্মনাথ শম্ভু বিভু প্ৰভু ভগৱন্ত কতেক কহিব মোৰ নাময় পৰ্যন্ত অৰাম একো একো নাম মোৰ জগত উদ্ধাৰ স্মৰণতে কৰে পাপ সমূহ সংহাৰ যেন মতে সিংহ খবে গৰ্জে মহাৰাগে কোন ক্ষুদ্ৰ পতংগ পাতে কটাৰ আগে অৰামে মোৰ নাম জানা সখী বাহব অগণি পাতক শুকান বন লাগে তাত শনি হওঁ অনুকূল মই পচন্দ বতাস তিলেকন লাগে দহি অকৰু সৰ্বনাশ কৃষ্ণৰ কিংকৰে কহে এৰা মান কাম কৃষ্ণ শত নাম স্মৰি অবোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম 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 হৰি ৰাম ৰাম ৰাম